নির্বাচন আহিছে, আহিছে বিহু, ব্যস্ততা বাড়িছে প্রতিগৰাকীৰে। কোনোৱে ৰাজনৈতিকভাৱে ব্যস্ত হৈ পৰিছে, আন কোনোবাই আকৌ অসমীয়া সংস্কৃতি ৰক্ষা তথা সহযোগী কৰিবলৈ মুকলি পথাৰত বিহুৰ আখৰা চলাই গৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে বিহুৰ আখৰা। এই দৃশ্য দুধনৈৰ ঠেকাচুৰ ৰাজহুৱা খেলপথাৰৰ। সেনাৰ ঢোলৰ চেওত কঁকাল ভাঙিছে ৰঙালী নাচনীয়ে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে মৰিয়নীৰ চেলেঘাটতো নৱপ্ৰজন্মক বিহুৰ প্ৰতি উৎসাহিত কৰিবলৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। বৰহমথুৰি আৰু ৰুচেংৰি সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত চেলেঙহাট মিনি ষ্টেডিয়ামত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ শিৱসাগৰ জিলাৰ নাজিৰাৰ ৰজাপুল ৰংগমঞ্চত নাজিৰা নগৰ আঞ্চলিক বিহু সুৰক্ষা সমিতি আৰু স্বেচ্ছাসেৱী সংগঠন মহাবাহুৱে বিহু নাচ, ঢোল বাদন, পেঁপা, গগনা, সুতুলিকে ধৰি বিভিন্ন প্ৰশিক্ষণ প্ৰদান কৰিছে। মাৰ্ঘেৰিটা মাকুম কিল্লা আঞ্চলিক যুৱ সংঘৰ উদ্যোগতো এইদৰেই অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। ইয়াত তিয়ক চিন্তামণিগড়ৰ পৰিৱেশ। শিমলুগুৰি আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতি বছৰৰ দৰে এইবাৰো নৱপ্ৰজন্মক ৰঙালী বিহুৰ সঠিক জ্ঞান দিবৰ বাবে আয়োজন কৰিছে এই বিহু নাচ কৰ্মশালাৰ। শিৱসাগৰ শুকান পুখুৰীটো বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ দি থকা হৈছে কণ কণ শিশু আৰু কিশোৰ কিশোৰীসকলক। জাগীৰোডত উত্তৰণ মহিলা গোষ্ঠীৰ উদ্যোগত আয়োজিত হৈছে বিহু নাচৰ কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ শিবিৰ। এয়া সংস্কৃতিৰ হাৰুৱা ভূমি জামুগুৰিহাটৰ দৃশ্য। নদুৱাৰ প্ৰেছ ক্লাবৰ উদ্যোগত অনুষ্ঠিত 10 দিনীয়া বিহু কৰ্মশালাৰ সোমবাৰে সামৰণি পৰে। ইফালে ধেমাজিৰ ঐতিহ্যমণ্ডিত হাবুঙৰ প্ৰাংগণত বিনামূলীয়াকৈ অনুষ্ঠিত হৈছে ঢোল বাদন আৰু বিহু নাচৰ কৰ্মশালা। এই কৰ্মশালাসমূহে আগতীয়াকৈ ৰঙালীৰ পৰিৱেশ নমাই আনিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তীয় অঞ্চলত। নিউজ 18 অসম নৰ্থ ইষ্ট।